অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। সফল অ্যাক্টিভ এক ছোটা কদম ফিট রহনে কে লিয়ে। মোক কিবা করার আগতে নিজে জিয়াই থাকিবি নে নাথাকো সেইটো ভাবিবি। যিদিনাই ধৈর্যর সীমা ক্রস করিব নহয় সেদিনা চারিটা খুঁটির উপর শুই জ্বলিবলৈ সাজু হয়ে থাক। অমৃত আকাশী হয় মই, মরিবলৈকো ভয় নকরো আর মারিবলৈকো ভয় নকরো। ওকে, তোর টাকা তো পাই যাবি, কিন্তু এই নাম্বারটা তো ফোন নকরিবি। মই নিজে তোর ওসরলে যাম, এই সিমটা এতিয়াই ভাঙি পেলাম মই। ঠিক আছে, তো রাখ। আপনার দরে প্রতিনিধি এনে এনে কই নাথাকে নে? নাই, কাম এটা আছে। বানপানী বতর যে, বানপানী হলে কি কি প্রিকুয়েশন লব লাগিব মই মোর এরিয়া মানুষখিনিক কবলে যাও। ভাল কাম করিস। থ্যাংক ইউ। মই এটা যাও নেকি? বহুত কাম আছে। এটা ঘরে ঘরে গই কব সাগে? হয়, মই আন নেতার দরে নহয়, মই ঘরে ঘরে গই কওগে। আহো। বুদ্ধি গলায় ফাঁসি। ওই রীতা আহিলি? আহিলো। মামার কথা গম পাওনে? নাপাও। কি হল মামা? কোনবা আহি মামাক মারধর করে লই গেছে। কি? ও রীতা, শুনাসন। এ তো পিনি বলে লাজ লাগিছে ও। পুনাকায় এতিয়াহে দেখাটো হৈছা। জানো পায়া কি পিনাইছা? পুনাকায় তোমার তেওঁ নামটো কি আছিল? সুভদ্রা নহয়ও জানো কি? অ জানো কি, তোমার পুনাকায় নামটো কোনে রাখিল? রামে রাখিব লাগিছিল, তেতিয়াহে মিলিলে এতেন রাম জানকী নে কি কোৱা? অঙ্ক নকবাছো, মানুহে হাঁহিব। কোনোবাই হাঁহিলে মোক কবা। কোনে হাঁহিব? যদি হাঁহে মই বত্ৰিশটা দাঁত মাটিত পেলাই দিম, তুমি চিন্তা নকৰিবা। আর টুপিটো যদি মই তোমার মূরত কেতিয়াবা নেদেখো, সাবা মই তোমাক কি করো কই দিলো। হাঁহি থাকিবা, কিন্তু এতিয়াহে আমার পুনাকায় পুনাকায় লাগিছে। ও, ই মানে ঘরের কথাবিলাক বেলেগর আগত কোৱাৰ কাৰণে তাক আজি সি গিফট দিছে। র, তই ঘর শত্রু বিভীষণ ওলাইছো, যিখন ঘরত খাও সেইখন ঘরের বদনাম বেলেগর আগত গাই ফুর। তোক আজি ঘরত গৈ দি আছো, খেদি আছো তোক ঘরের পৰা। মামা ভিতরত নাই, বস্তুবোৰ চেলেলি ফেটেলিকৈ পৰি আছে, ভিতৰত তেজো পৰি আছে। মামাৰ কিবা এটা হৈছে খুড়ী, আপুনি কিবা এটা কৰক। ৰবা, তুমি চিন্তা নকৰিবা, মই কিবা এটা কৰি আছো। হেল্ল', কোনে ক'লে? হয়, আপুনি ক'ত আছে? আপোনাৰ এটা সহায় লাগিছিল মোক। আপনার ঘরের ভিতরে কোনো বস্তু টাচ নক, আমি তালে গৈ আছো। মই ইয়াতে রই থাকিব লাগিব নেকি? নালাগে নালাগে, আপনি ঘরে যাব, কিন্তু ছোৱালীজনীক থৈ যাব, আমি গৈ আছো। ঠিক আছে খুড়ি, মোর ভয় লাগিছে। Thank you.
ভূঞা ছাৰ, এই চিমখন ফৰেনচিক লেবলৈ পঠিয়াওক। কিয় ছাৰ, কোনটো কোনটো লোকেশ্যনৰ পৰা এই চিমখনৰ পৰা কল গৈছিল সেয়া বাৰু মই গম পাই গৈছোঁ। এতিয়া এই চিমখনত থকা ফিংগাৰপ্ৰিণ্ট গম পালে ৰাইজৰ প্ৰতিনিধি, জেলৰ প্ৰতিনিধি, মই বুজা নাই ছাৰ। ভূঞা, আপোনাক পুলিচৰ চাকৰি কোনে দিলেহে? চৰকাৰে। যাওকহে, যিটো কৰিবলৈ কৈছোঁ সেইটো কৰক। ইয়েছ ছাৰ। মোৰ গৰম কৰি দিব এই চবে। বাৰটা চৈধ্যত কোন লোকেশ্যনৰ পৰা ফোন আহিছিল? মাছ জালত সোমাল। অমা, পানী গিলাচ দিয়াচোন, বৰ গৰম লাগিছে। কলৈ গৈছিলিনো? এনেই ওলাই গৈছিলোঁ, গাটো ধুই ভাত খাই। মা, ৰীতা অঞ্জলি খুৰীৰ লগত কলৈ গৈছে? অঞ্জলি তাইক ঘৰ থবলৈ নিছে। কি ঘৰলৈ? মানে কাৰ ঘৰলৈ? ৰীতাৰ মোমায়েকৰ ঘৰলৈ। কি, তাতে ইমান আচৰিত হবলগীয়া কি আছে? গাভৰু ছোৱালী এজনী এনেকৈ লোকৰ ঘৰত কিমান দিন থাকিব? তাইৰোতো এখন ঘৰ আছে। তুমি তাই ঘৰৰ কণ্ডিশ্যনবোৰ জানিও? তুমি লোকৰ ঘৰৰ কথা ঠিকেই ভাবিলা, কিন্তু আমাৰ ঘৰখনৰ কথা এবাৰো নাভাবিলা মানক। মা, তাতাইক মোমায়েকে আকৌ টৰ্চাৰ নকৰেতো? মোমায়েক নাই। মোমায়েক নাই মানে? মই সিহঁতৰ ঘৰলৈ গৈছিলোঁ, কিন্তু তাতে গৈ মোমায়েকক লগ নাপালোঁ। পুলিচেই নিলে নে কিয়ে নিলে একো গম পোৱা নাই। মই ৰীতাক সুধিছিলোঁ, কিন্তু ৰীতাইও একো নেজানো বুলি কৈছে। তুমি তাইক তাত অকলে এৰি থৈ আহিলা কিয়? মই কি কৰিব লাগিছিল সেইটো তুমি মোক নুবুজালেও মই জানো মানক। মা, দেউতাক বাৰু তুমি নকলা, কিন্তু মোকতো ক'ব পাৰিবা ৰীতাক তাত সেইটো অৱস্থাত কিয় এৰি থৈ আহিলা? সময়ত তুমি নিজেই গম পাবা। মোৰ কাৰণে এতিয়া মোৰ ছোৱালীজনীৰ খুব বেছি ইম্পৰ্টেণ্ট। কি হৈছে, এনেকৈ চটফটাই আছা যে? নহলে কি কৰিম, নাক বজাই শুই থাকিম। তুমি মোক এনেকৈ কথা কৈছা যে? বেয়া নাপাবা, খং উঠি থকাৰ কাৰণে তেনেকৈ কৈছো। তোমাৰনো খং নুঠে কেতিয়া? ঘৰ সত্তু বিভীষণ থাকিলে কাৰ খং নুঠিব, তুমিয়ে কোৱাচোন। পকাই পকাই কথা নকবা দেই, কি হৈছে চিধাকৈ কোৱা। সি আজি পুনাক টুপি গিফট দিছে। কি? এইটো বৰ ধুনীয়া টুপি, পিন্ধা নাই কিয়? হে, লাজ লাগে। ঐ, লাজ কৰিবলৈ কি আছে? হল, মোৰ নাতিয়ে দিয়া গিফ্ট, কেনেবাকৈ যদি মূৰৰ পৰা সোলোকালি ঠেং ভাঙি দিম। মূৰৰ পৰা সোলোকালে মূৰটোহে ভাঙিব লাগে, ঠেং কিয় ভাঙেনো? ধেমালি কৰিছো, আখৈ পাইছো। দেউতা, দেউতা, ইয়াক ঘৰৰ পৰা উলিয়াই পঠিয়াই দিয়ক, এতিয়াই যাবলৈ দিয়ক। কি হৈছে আৰোহী? চাচোন মা, ই আমাৰ ঘৰত হোৱা কথাবোৰ বাহিৰত কৈ গৈ। কি কৈ আছ এইবোৰ? মই সঁচা কথাকে কৈছো, এওঁ কাৰোবাৰ লগত পাতি থকা কথাবোৰ ই গৈ সোণৰ আগত কৈ গৈ। কি অবৰ্তা, মই এইবোৰ কাকো একো। ৰাজে কি এনে গোপনীয় কথা পাতে, যিটো সোণৰ আগত ক'লে ঘৰৰ পৰা উলিয়াই দিব পৰাকৈ অপৰাধ হৈ পৰে। কি হ'ল, মুখৰ ৰং সলনি হৈ গ'ল যে? নক কিয়, ৰাজে আকৌ এনে কি কাম কৰিছে যাৰ বাবে তহঁতে ইমান ভয় খাবলগীয়া হৈছে? আপুনি তাক গালি নাপাই পেলাই যে আৰোহীক কথা শুনাইছে। ঐ, কি কৈছিলি তই শুনক?
মই একো কোৱা নাই অ বৰমা। ঐ কথা নকবি, তই একো নোকোৱাকৈ তোক টুপি কিনি দিব নেকি? কি? অঁ সেইটো চোৱা, তাৰ হাতত শুনে তাক টুপি গিফ্ট দিছে। কিয় দিছে মোৰ আৰু জানিবলৈ বাকী নাই। তাকেইতো কৈছো, ৰাজৰ কি এনে গোপনীয় কথা ই গৈ শুনক ক'লেগৈ, যাৰ বাবে শুনে ইয়াক টুপি গিফ্ট দিছে। ভাত খোৱা মাছ খোৱা কথাটো হ'বই নোৱাৰে। অঁ কি কাম কৰিলে আকৌ ৰাজে? মই কৈছো শুনক, এইটো দেখোন অচিমাতৰ দৰে লাগিছে। সি আমাৰ ঘৰলৈ কিয় আহিছে? ৰাণা ধৰা পৰিল নেকি? ৰাইট, মই পলাব লাগিব, নহ'লে এইবাৰ মই জেলত সোমালে ওলাব নোৱাৰিম। আপুনি এইবোৰ কি কথা কৈছে? আপোনাৰ হাতত কি প্ৰমাণ আছে? এজন নিৰ্দোষী মানুহক দোষী সজোৱাৰ আগতে এবাৰ ভাবিব। প্ৰমাণ নোহোৱাকৈ আমি একো কামেই নকৰোঁ। এইখন চাওক, মামাক গুলিয়াই হত্যা কৰিবলৈ চেষ্টা কৰাৰ পিছত আমি উদ্ধাৰ কৰা চিম কাৰ্ডখনলৈ কোনো অচিন ব্যক্তিয়ে বহুবাৰ ফোন কৰিছে। তাত আমাৰ ঘৰখনৰ বা মোৰ মানুহটোৰ দোষ কেনেকৈ হ'ল? দোষ এইটোৱেই, এই কলটো এইখন ঘৰৰ পৰা কৰা হৈছে, ডিটেইলছত লিখা আছে, চাওক। সেইটো বাৰু মানি লৈছোঁ, এইখন ঘৰৰ কোনোবাই কল কৰিছে, কিন্তু সেই কলটো যে মোৰ মানুহজনে কৰিছে আমি কেনেকৈ মানি লওঁ? সেই কলটোতো ইও কৰিব পাৰে। মই আৰু এই ৰব, আপুনি মনে মনে থাকক। ঐ তাই ফোন কৰিছিলি? মই নাই কৰা। কিয় কৰিছিলি তই? হা কিয় কৰিছিলি? তই মোৰ ঘৰখন ধ্বংস কৰিবলৈ কিয় ওলাইছ? কিয় ওলাইছ? ৰব, চিমখনত এওঁৰ ফিংগাৰপ্ৰিণ্ট পোৱা নাই, আপোনাৰ স্বামীৰ ফিংগাৰপ্ৰিণ্টহে পাইছো। অপৰাধীক আমি কেতিয়াও পলাই সাৰিব নিদিওঁ। কি কৰোঁ এতিয়া? মোৰ চব শেষ, মই পলাব লাগিব, নহবা কিমান বছৰ জেললৈ যাব লাগিব ঠিক নাই। সেইখন দৰ্জা দি গ'লে ভাল হ'ব। কৈছোৱে নহয়, পুলিচে প্ৰমাণ নোহোৱাকৈ কোনো কামেই নকৰে। কলৈ গ'ল হাবি এম এল এ ছাৰ? মাতক ভূঞা ছাৰ, লৈ আহক তাক। ঠিক আছে ছাৰ। সেইফালে গ'লে মোক কোনোবাই দেখিব। পলাম, মই এইখনেদি পলাব লাগিব। অঁ আপুনি ৰাজক নিনিব, আপোনাক যিমান পইচা লাগে মই দিম। গুলীয়া মৰা মানুহ এটাক বচাব পাৰি জানো টকাৰ? ৰুমতে আছে, চাওক গৈ। শুনা বল, মোৰ ৰুমৰ লাইটটো অফ কৰি দিব। আপোনাৰ জোঁৱায়ে প্ৰমাণ নোহোৱা কৰিবলৈ ৰীতাৰ মোমায়েকক অপহৰণ কৰিছে, হয়তো মাৰি পেলাইছে, কিন্তু এইবাৰ ইমান সহজতে জেলৰ পৰা উলিয়াই আনিব নোৱাৰি। ছাৰ সি নাই, সি পলাল। পলাই সাৰিব নোৱাৰিব কি? ওলাক ভূঞা। মা, কোনবা আহিছে, ইমানকৈ ঢকিয়াই আছে যে। বৰমা, অঞ্জলি, আপুনি কান্দিছে কিয় ইমান? মোৰ জোঁৱাইটোক বুজোৱা, বুজোৱা তাক। আপুনি বহি লওকচোন, আহক।
অঞ্জলি কি হয়েছে মা? আইতা, আপনি আমার ঘরলৈ কিয় আহিছে? বর্মা, কি হয়েছে কোকসুন? কোক রাজক এরেস্ট করবলে পুলিশ আহিছিল। পুলিশ আহিব বলি মই জানো। তুমি জানা রাজক পুলিশে এরেস্ট করলে নাকি? নাই, আগতেই সি পলাল। কি? এইটো সি ভুল করেছে, সি পলাব নালাগিছিল। নপলাব কিয়? এটা নির্দোষী লড়াক এনেকৈ এরেস্ট করবলে আহিলে নপলে সি কি করব? এইবোৰ সব তাইৰে চক্রান্ত। তাই মানে আকাশী? ভুল ভাবিছে, এইবোৰ সকলোবোৰ ৰাজৰ কৰ্মৰ ফল। সকলোৱে মিলি ৰাজক জেলৰ পৰা উলিওৱাৰ কেইদিন হৈছিলে, ওলাই যে তেওঁ আকৌ ক্ৰাইম কৰা ষ্টাৰ্ট কৰিলে। তুমি কি কৈছা অঞ্জলি? মই বুজি পোৱা নাই, আকৌ ক্ৰাইম মানে? অচিয়ে মোক ফোন কৰি সকলোবোৰ কৈছে। ৰীতাৰ মোমায়েকক থানাৰ সন্মুখত গুলিয়াই হত্যা কৰাৰ আঁৰত ৰাজৰ হাত আছিল। নাই, এইবোৰ সব মিছা কথা। মোৰ জোঁৱাইটোক ফচাবলৈ কোৱা কথা, তাই চাগে পুলিচক পইচা দিছে। মনে মনে থাকক আইতা, আপোনাৰ বাৰু নিজৰে লাজ লগা নাইনে? গাৰ্গীয়ে ডাঙৰৰ লগত এনেকৈ কথা পাতে নেকি? ডাঙৰে ডাঙৰৰ নিচিনা ব্যৱহাৰ কৰিব লাগিব নহয়। বৰ্মাই নিজৰ ল'ৰাটোৰ লগত বেয়া হৈ আপোনাৰ জোঁৱাইক জেলৰ পৰা উলিয়াই আনিছিলে, সেই মানুহজনীৰ লগত আপুনি? কুকুৰেও উপকাৰ কৰা মানুহক নাকামোৰে। পুলিচৰ হাতত প্ৰমাণ আছে বৰ্মা। ক্ৰাইমত ব্যৱহাৰ হোৱা ৰিভলভাৰ অন্য লোকৰ ঘৰত লুকুৱাই থৈ পুলিচক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰা কেছো পুলিচে ৰাজৰ এগেইনষ্টত ফাইল কৰিছে। বোৱাৰী, মোৰ জোঁৱাইটো নিৰ্দোষী হ'ল। মই উকিল, কোন দোষী কোন নিৰ্দোষী জাৰ্জে কোৱাৰ আগতে মই গম পাম। ৰাজ দোষী। অঞ্জলি, তুমি কিবা কৰি তাক বচোৱা, নহ'লে মোৰ ছোৱালীজনীৰ জীৱনটো শেষ হৈ যাব। আৰোহীৰ জীৱনটো আপোনাৰ কাৰণে শেষ হৈছে বৰ্মা। আগৰে পৰা সকলোবোৰ কথা ভাবকচোন, তাইৰ গাত কোনোদিনে দুখৰ টোপ এটোপালে পৰিবলৈ দিছিলেনে? ৰাজৰ স্বভাৱবোৰ আপুনি আগৰ পৰা জানিছিল, কিন্তু বৰদেউতাৰ আগত আপুনি প্ৰতিটো কথাই লুকাইছিল। আজি যিখিনি হৈছে সেয়া আন কাৰো বাবে হোৱা নাই, সকলোবোৰ আপোনাৰ কাৰণে হৈছে। তুমি ৰ'বাচোন, মই ৰাজক কিবা হেল্প কৰিবলৈ লাগিলে ৰাজে নিজে পুলিচৰ ওচৰত চাৰেণ্ডাৰ কৰিব লাগিব। আপুনি এইবোৰ কি কৈছে দেউতা? মই ঠিক কথাই কৈছো মা। নিজৰ স্বাৰ্থৰ কাৰণে ইহঁত আকৌ তোমাৰ ওচৰলৈ যাব পাৰে। মই তোমাক এতিয়াই কৈ দিছো, কোনো সহায় নকৰিবা ইহঁত। কিন্তু দেউতা, ইহঁতৰ মানুহৰ প্ৰতি কোনো মৰম নাই, হাঁহিব নাজানে মন খুলি, কিন্তু আনক কন্দুৱাৰ কাইদা ভালদৰে জানে। মই তোমাক জানো, এইখন ঘৰৰ মানুহ কোনোবা বিপদত পৰিলে তুমি সহ্য কৰিব নোৱাৰা। ৰাজক আকৌ বচাবলৈ চেষ্টা কৰিবা, কিন্তু এইবাৰ নহ'ব। কিন্তু দেউতা, মোক যদি তোমাৰ দেউতা বুলি ভাবা, তেনেহ'লে এইখন ঘৰৰ কোনো মানুহক কোনো কাৰণতে সহায় কৰিবলৈ নাহিবা। কিন্তু দেউতা, আপুনি তেনেকৈ, যদি তুমি মোক এটা অকৰ্মণ্য, ঘৰ এখনক সঠিক পথত নিব নোৱাৰা বুঢ়া মানুহ বুলি ভাবা, তেন্তে যি ইচ্ছা তাকেই কৰিবা। দেউতা, মোৰ ক'বলগীয়াখিনি তোমাক ক'লোঁ, বাকীখিনি তোমাৰ কথা। মোক তোমাৰ দেউতা কৰি ৰাখা নে এটা অকৰ্মণ্য বুঢ়া মানুহ? দেউতা, আপুনি যেনেকৈ, দেউতা
মা, ৰাতিপুৱা আকৌ কি চিন্তা কৰাত লাগিলে? তোক এটা কথা কওঁ। কি? মানিবিনে? অস্তিত্ব সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চূৰ্ণ, পেট চাফা হৰ ৰোগ দফা। সফল এক্টিভ, এক ছোটা কদম ফিট ৰহনে কে লিয়ে।